30 দিনিয়া প্ৰত্যাহ্বান দুশ্চিন্তা কৰা সময় ঠিক কৰিলোঁ। আপোনাৰ বাবে এইবাৰৰ প্ৰত্যাহ্বান প্ৰতিদিনে আধা ঘণ্টা সময় ঠিক কৰি লওক দুশ্চিন্তা কৰিবৰ বাবে। হয়, দুশ্চিন্তা কৰিবৰ বাবে। আপুনি দিনটোত কিমান সময় দুশ্চিন্তা কৰি কটায়? দিনটোৰ বিভিন্ন সময়ত নানা ধৰণৰ কাম কৰি থাকোঁতে আপোনাৰ মনলৈ বেয়া চিন্তা, নেগেটিভ চিন্তা আহি থাকিব পাৰে। বহু মানুহৰে আহে। দুশ্চিন্তা, উদ্বিগ্নতা আদি জীৱনৰ অংশ। কিন্তু বেছি হৈ গ'লে ই সাংঘাতিক সমস্যা সৃষ্টি কৰিব পাৰে। যদি আপোনাৰ প্ৰায়ে তেনেধৰণৰ নিগেটিভ চিন্তা আহি থাকে, দুশ্চিন্তা আহি থাকে আৰু ই আপোনাৰ বাবে নানা ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে, তেনেহ'লে এই প্ৰত্যাহ্বানটো আপোনাৰ বাবে। এনেদৰে দুশ্চিন্তা কৰিবৰ বাবে এক নিৰ্দিষ্ট সময় ঠিক কৰি লওক। আপোনাৰ নিজৰ সুবিধামতে সেয়া ঠিক কৰি লওক, ঠাই এটুকুৰাও ঠিক কৰি লওক। মাত্ৰ শোৱাৰ আগতে এই কামটো নকৰিব, নহ'লে টোপনি নাহিব আৰু ৰাতিপুৱা উঠিয়েই এনেকুৱা নকৰিব, কাৰণ তেতিয়া দিনটো মনটো বেয়া লাগি থাকিব পাৰে, কামবোৰ কৰিব নোৱাৰিব পাৰে। দুপৰীয়াৰ সময়টো সম্ভৱতঃ বেছি ভাল হ'ব। ভাত পানী খাই উঠাৰ পিছত আপুনি সেয়া কৰিব পাৰে। যাৰ এংজাইটি আছে তাৰো ই কামত আহে। নিউজবোৰো এই সময়তে চাব পাৰে, পঢ়িব পাৰে। এই সময়খিনি এবাৰ পাৰ হোৱাৰ পিছত কিন্তু আৰু দুশ্চিন্তা কৰিব নোৱাৰিব। মনলৈ আহিলেও দুশ্চিন্তা আপুনি আৰু কৰিব নোৱাৰিব। অনবৰতে দুশ্চিন্তা কৰি থকা অভ্যাসে মানসিক আৰু শাৰীৰিক নানা ধৰণৰ সমস্যাৰ সৃষ্টি কৰে। দুশ্চিন্তা বেছি হ'লে ই উদ্বেগৰ সৃষ্টি কৰিব। আপোনাৰ একেবাৰে সকলো ধ্বংস হৈ যাব যেন লাগিব পাৰে। যিকোনো কথাকে বা মানুহকে এক সাম্ভাৱ্য হুমকি যেন লাগিব। আপোনাৰ একো খাবলৈ মন নাযাব, ভাল অভ্যাসবোৰ কৰি থাকিবলৈ মন নাযাব, টোপনি নাহিব, সম্পৰ্কবোৰ বেয়া হৈ যাব, লগতে অফিচত বা ঘৰত কৰিবলগীয়া কামবোৰ ভালদৰে আপুনি কৰিব নোৱাৰিব। বেছিকৈ দুশ্চিন্তা কৰা মানুহে এনে পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ বেছিকৈ খোৱা, জাংক ফুড খোৱা, চিগাৰেট হোপা, মদ বা ড্ৰাগছ খাবলৈ আৰম্ভ কৰা আদি কামো কৰে। ইয়াৰ লগতে আপোনাৰ মানসিক শক্তিও ই নোহোৱা কৰিব। আপোনাৰ অনবৰতে অশান্তি লাগি থাকিব, মূৰৰ বিষ হ'ব, পেটৰ সমস্যা হ'ব, আপুনি কামত মনোযোগ দিব নোৱাৰা হ'ব পাৰে। এনেধৰণৰ নিগেটিভ অনুভৱবোৰ আপুনি আপোনাৰ মৰমৰ আৰু পৰিয়ালৰ আন মানুহৰ লগত কৰা ব্যৱহাৰত প্ৰকাশ পাবলৈ আৰম্ভ কৰিব। তেতিয়া আপোনাৰ নিজৰ জীৱনৰ লগতে পৰিয়ালৰ শান্তিও নষ্ট হ'ব। আপুনি সেয়া বিচাৰেনে? দুশ্চিন্তা কৰাৰ পৰা ইমানবোৰ যদি বেয়া হ'ব পাৰে, তেনেহ'লে তাক আমি নিয়ন্ত্ৰণ কৰিব লাগিব। তাৰ বাবে আমি এই প্ৰত্যাহ্বানটো ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু এটা নিয়ম কঠোৰভাৱে মানি চলিব। দুশ্চিন্তা কৰা সময়টো পাৰ হৈ যোৱাৰ পিছত আৰু কোনো কথাতে দুশ্চিন্তা নকৰিব। যিমানে দুশ্চিন্তা নাহক কিয়, সেই বিশেষ সময়খিনিৰ বাদে আন সময়ত দুশ্চিন্তা আহিলেও তাৰ কথা নাভাবিব, তাক গুৰুত্ব নিদিব। যদি তাৰ পিছত কিবা চিন্তা আহে, সেয়া পিছদিনাৰ দুশ্চিন্তা কৰা সময়লৈকে থৈ দিব। যদি পাৰি এই দুশ্চিন্তা কৰা সময়খিনি যিবোৰ দুশ্চিন্তা মনলৈ আহে সেইবোৰ এখন নোটবুক বা বহীত লিখি যাব। অভ্যাস হ'লে মগজুটোৱে লাহে লাহে এই ৰুটিন মানি চলা হ'ব। দুশ্চিন্তাবোৰক সহজতে যাবলৈ এৰি দিব পৰা হ'ব আৰু অনবৰতে দুশ্চিন্তা কৰি থকাৰ স্বভাৱটো সলনি হ'ব। পিছলৈ গৈ আপোনাক আৰু এনেধৰণৰ দুশ্চিন্তা কৰা সময়ৰো এটা সময়ত প্ৰয়োজন নোহোৱা হ'ব। এই প্ৰত্যাহ্বানটো বহুত সহজ, কিন্তু ইয়াক প্ৰতিদিনে আপুনি কৰি থাকিব লাগিব অহা 30 দিনৰ বাবে। এতিয়া মাত্ৰ এই চেলেঞ্জটো লওক আৰু দুশ্চিন্তাবোৰক দি থকা শক্তি এতিয়াৰ পৰা দিয়া বন্ধ কৰক। আজি আৰম্ভ কৰিলে একেৰাহে 30 দিন এই কামটো কৰি থাকিব, মাজত এদিনো বাদ নিদিয়াব। আপুনি এই চেলেঞ্জটো ল'বলৈ সাজুনে?